হেল্ল' কি খবৰ আশা কৰিছো সকলো ভালে আছে আৰু আজি এটা আহিছো নতুন লৈ টাইটেল চামনেল লিখি চাগে গম পাইছে আজিৰ ভ্লগটো কি হব চ' হয় গাইজ আজি এটা মোৰ লাইফৰ মানে বহুত ডাঙৰ সপোন পূৰা হ'বলৈ গৈ আছে আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব হয় গাইজ মই এখন গাড়ী ল'ব গৈ আছোঁ আৰু ইমান যে সোনকালে মানে ল'ব পাৰিম কেতিয়াও ভবা নাছিলোঁ বহুত সৰুৰ পৰাই সপোন আছিলে এখন গাড়ী মানে আমাৰ ঘৰতো থকা বাট সেইটো সৰুতে বাৰু সেইটো নহ'লে বাট এতিয়া মই নিজেই নিজৰ কষ্টৰে বা নিজৰ ইনকামেৰে ল'বলৈ মই গৈ আছোঁ তো সেইটো মোৰ কাৰণে বহুত বেছি ডাঙৰ কথা মানে এতিয়া বহুতে লয় মোৰ বয়সৰ ছোৱালীয়ে বহুতে লৈছে বা মোৰ বয়সৰ ল'ৰাই বহুতে লৈছে গাড়ী বাট মানে আমাৰ নিচিনা মানুহৰ কাৰণে মানে বহুত ডাঙৰ কথা গতিকে নিজৰ সামৰ্থ অনুসৰি এখন বুক কৰিছোঁ গাড়ী ত' গোটেইখিনি আপোনালোকক দেখুৱাম কি হয় কি নহয় পাপাও আছে মোৰ লগত এতিয়া পাপা আচলতে সেইদিনাখনো আহিছিলে আহি পেলাই গুচি গ'ল কিন্তু আকৌ মানে এইটো প্লেনিং হৈ গ'ল ন ফিক্স হৈ গ'ল যে বুক হৈ গ'ল তো সেইকাৰণে মানে পাপা আকৌ যোৱাকালি আহিছে চ' এতিয়া ওলাই যাম কৌশিকো আহিব সি অফিচৰ পৰা অফিচ গৈছে এতিয়া অফিচৰ পৰা বাহিৰে আহে নে নে কি কৰে নাজানো আৰু আহিব সিও অলপ পিছত চ' গোটেইখিনি ধুনীয়াকৈ দেখুৱাম ভিডিঅ'টো চাই থাকিব এয়া ওলাই মেলি ৰেডি আমি আজি কি হ'ব গৈ আছোঁ আজি তাই এটা সেই আশাৰ বস্তু এটা বহুত দিনৰ কৈছিলো এটা সপোন এটা আছিল আৰু লম লমকে মইও আহিলো কালি এতিয়া মানে দেখুৱাম মানে গাড়ীখন আগতেই চোৱা হ'ল মোৰ বাৰু কিন্তু মানে ডেলিভাৰী কিয় লোৱা নাছিলোঁ মানে পাপাই সময় মিলাব পৰা নাছিলে তো যোৱাকালি আহিলে ত' আজি মানে ধুনীয়াকৈ সময়টো মিলি গ'ল পাপাৰো সেইকাৰণে আজি গৈ আছোঁ ল'বলৈ আৰু মানে মোৰ পাপা নোহোৱাকৈ মানে ডেলিভাৰী ল'বলৈ মন নাছিলে চ' সেইকাৰণে পাপা প্ৰেজেণ্ট থাকিলে ভাল হ'ব ন এনেকুৱা এটা শুভ কামত সেইটো মই গাড়ীখন গুৱাহাটীৰ পৰাই লৈ আছোঁ ত' এতিয়া ল ল'ব গৈ আছোঁ তাৰপিছত চব দেখুৱাই যাম চাই থাকিব ভিডিঅ'টো ন এইফালে কৈ চিকু আহি পালে আটিকে অফিচ অফিচ হাফ চুটি লৈ আহিছে একদম এক্সাইটমেণ্টত কেনেকুৱা লাগিছে কিমান এতিয়া তাত গৈ লগ পাম ন চবকে তাৰ আহি পালো এতিয়া অকণমান ডকুমেণ্টেশ্যনৰ কাম আছে যিহেতু সেইখিনি কৰিব লাগিব ত' গাড়ীখন দেখুৱাই আছো আৰু লাহেকে ৰ'ব চাই থাকক ভিডিঅ'টো এইফালে আৰু পাপা কি কবা ভাল লাগিছে আৰু তুমি গাড়ীখন লৈছা আৰু মই আহিছো লগত উঠি যাম আৰু সেইয়াই তোমাৰ কেনেকুৱা লাগিছে লাগিছে মোক বেয়া লাগিব নাইছা চালাব সেইখিনিয়ে হ'ল আৰু সোনকালে একো নাই ন ভগৱানে শিৱ বাবাৰ আশীৰ্বাদ আজি মানে বতৰটো কাৰণে অকণমান একো নাই ভগৱানৰ আশীৰ্বাদ দিলে ধৰি লওঁ বৰষুণৰ লগত একদম কি কয় নহয় নিচিনা হে আমাৰ সঁচাকে ন বৰষুণ দিছিলে সেইদিনাখন পাইছিলে সেইখনে হৈছে মোৰ মৰমৰ গাড়ীখন এইফালে দাদা দাদাৰ পৰাই ললো আমি গাড়ীখন ন পাপা ফুৰ্টি দেখিছে দে একদম নাচি নাচি গৈ আছে এইফালে আকৌ ঘৰত মাও ৰখি আছে চ নগাঁও গৈ আছো মানে মোৰ ঘৰলে আপোনালোকক দেখুৱাই থাকিম চাই থাকিব দেই ন গাড়ী এখন হৈ গল ফাইনেলি মই লোৱা মানে সি লোৱা মই লোৱা মানে পাপাই লোৱা ঘৰকৈ লগ পাই আছো টগাইছে মাংস লৈছো ঘৰলৈ যাম যিহেতু ন ভাত সাঁজ অকণমান ভালকৈ খালে ভাল লাগে তো মাংস লৈ আছে পাপাই সেইফালে তো মই নামি যোৱা নাই আৰু পাৰ্টিটো আজি মোৰ ফালৰ পৰাই ঘৰত তাৰপিছত আজি অলপমান কথাও কওঁ আপোনালোকক কাৰণ ধপককৈ যিহেতু গাড়ী এখন লৈ লৈছোঁ এতিয়া বহুতে বহুত কথা ভাবিব তো ল'লোঁ আৰু বহুত মানে বহুত আগৰ সপোন আছিলে বহুত সৰুৰ পৰাই আচলতে ভাবিছিলোঁ যে এখন গাড়ী ল'ম বুলি আজি ফাইনেলি লৈ ল'লোঁ সেই গাড়ীখন আৰু প্ৰিয়নে হয় বাৰু তথাপিও লৈছোঁ যে সেইটোৱে বহুত বেছি ডাঙৰ কথা মোৰ কাৰণে বা আমাৰ ফেমিলিৰ কাৰণে মোৰ মানুহজনৰ কাৰণে সেইটো বহুত ফূৰ্তি আৰু তাৰ বহুত বেছি ফূৰ্তি তো নতুন এখনেই ল'ব পাৰিলোঁ হয় আমি চবেই মিলি বাট মোৰ মানে মন নাই চবে চবেই একেলগে লোৱাটো মই নিজৰ পইচাৰে মানে নিজে যিখিনি সামৰ্থ মানে পাৰিছোঁ আৰু যিখিনি মই নিজেই পাৰিছোঁ সেইটোৰ পৰাই মই আজি এখন গাড়ী ল'লোঁ আৰু গাড়ী পইচা পইচাটো মেইন পইচা মানে মই কেনেকৈ ছেভিংছ কৰিছোঁ সেইটো মই জানো অকল এক টকা এক টকাকৈ মানে ধৰক কেনেকৈ ক'ম এতিয়া মই ধৰক মই ছোৱালী মানুহ এজনী ছোৱালী মানুহৰ আমাক বেছি কি হয় কাপোৰ দেখিলেই কিনিবলৈ মন যায় বা মেকআপৰ বস্তু দেখিলেই কিনিবলৈ মন যায় তো মই তেনেকুৱা মানে একদম কাপোৰ দেখিলেই কিনোঁ আগতে মানে একে কিনিয়ে থাকোঁ আৰু পূৰা কাপোৰেই কিনি থাকোঁ মেকআপেই কিনি থাকোঁ এনেকুৱা কিন্তু যেতিয়া কিন্তু মানে যেতিয়াৰ পৰা ইনকাম কৰিবলৈ ল'লোঁ নিজে তেতিয়া বুজিলোঁ যে পইচাৰ ভেল্যুটো কি হয় তেতিয়াৰ পৰা মানে মই মানে বহুত মানে যিটো লাগে মই সেইটোহে কিনো অযথা মানে মই খৰচ নকৰোঁ তো তেনেকেই অলপ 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 অলপকে গোটাই গোটাই আজি ফাইনেলি গাড়ীখন ললো তো সেইখিনি মোৰ কবলে আছিলা কি হল মাংস লৈছা আজি পাৰ্টি অল নাইট হব কষ্ট কৰি পেলাই বস্তু এটা লৈছে বাকী আৰু শিকাই দিম আৰু অলপ দিনৰ পিছৰ পৰা শিকাই দিয়াৰ পিছত মই লাহেকে হাতটো এৰি দিম আৰু বোলো চলা মই বহিম আৰু এইফালে আৰু বাকী আশীৰ্বাদ কৰিব ভালকে যাতে গাড়ীখন আমাৰ চলে ন ধুনীয়াকে আমি চলাই নিব পাৰো যাতে আৰু গাড়ীখন আগবাঢ়ি যাওঁ যাতে আশীৰ্বাদ কৰিব মিঠাই ললো মিঠাইটো মেইন ন পাপা মিঠাইটো খাবই সকলোৱে গাই বেয়া ঘর পালোহি এফালে আইটা মা আইতা কি করে আসা রকি আসা তোমাকে আদর বলে তোমাকে গায়ে আদর এখানে মায় একদম একদম গামোসা সামোসা লো রেডি এখানে আইতা রেডি আর আমিও রেডি ন আমাৰ মানে চোতালখন অকণ সৰু ন সেইকাৰণে অকণ দিগদাৰ হৈছে আৰু একো নাই এৰাতিৰ কাৰণে থ'বই লাগিব আৰু ইয়াতে যেনে তেনে এৰাতিৰ কাৰণে এয়া মোৰ মা বহুত আশাৰে বাট চাই আছিলে ফাইনেলি এয়া আহি পালোঁ ধুনীয়াকৈ নিয়মখিনি কৰি আছে এতিয়া মায়ে ধূপ ধূনা জ্বলাব যিহেতু যিমানে যি হওক নতুন গাড়ী লৈ আহিছোঁ ঘৰখনত প্ৰথমবাৰৰ বাবে সোমোৱাইছোঁ গতিকে এইখিনি নিয়ম কৰিবই লাগিব নহয় জানো আৰু আপোনালোককো অশেষ অশেষ ধন্যবাদ জনালোঁ মোক ইমানখিনি মৰম দিয়াৰ বাবে আৰু মাৰো বহুত সপোন আছিলে গাড়ী এখন লোৱাৰ মানে কৈ থাকে আৰু বেলেগ মানুহৰ আগত আগতে যে ছোৱালীয়ে গাড়ী ল'লে উঠিম আৰু ফাইনেলি চ' আজি ফাইনেলী লৈ আনিছোঁ বহুত বেছি মানে ফূৰ্তি লাগিছে আৰু কি ক'ম ভাষাৰে বুজাব পৰা নাই এইফালে আইতাজনী চাওকচোন ৰখিয়ে আছে দেইহি এইফালে মায়ে নতুন গামোচা গাড়ীত বান্ধি দিলে এইফালে আইতায়ো সেৱা কৰিলে আৰু এজনী আকৌ মোৰ মা আইতা দেই মানে মোৰ মাৰ মা হয় ইমান বেগ আছে আমাৰ খাল এটা আছে মানে অঁ অঁ ভালকৈ যাম দিয়া এই বৰষুণৰ কাৰণে অকণ দিগদাৰকৈ বৰষুণ যে পৰিছে সেইকে বেংকে পায়ং পায়েং পায়েং ইমান মাতিছে বাপৰে ন আদৰিছে আমাক দেই কি পাপা আমাক বেঙে আদৰিছে শুনিছা এতিয়া চব হৈ গ'ল মায়ে ধুনীয়াকৈ সেৱা কৰিলে আমিও ভিতৰলৈ যাওঁ কলে যামগা ঘণ্টা গাড়ী বেয়া এতিয়া ডাঙৰ লাগিছে ঘৰখনলৈ বহুত দিনৰ মূৰত আহিছো আজি মোক কিমান একমাহমানেই হ'ল একমাহমানেই হ'ল অঁ একমাহমানৰ পিছত আহিছোঁ তো এতিয়া মাংস চাংস বনাব লাগিব ধুনীয়াকৈ মাংস দি এসাঁজ খাম লোকেল মুৰ্গী আনিছোঁ গাড়ী এয়া মই অকণমান ৰেষ্ট লৈ আহিছিলোঁ মায়ে মাংস বনাই আছে লোকেল মুৰ্গী এ ধুনীয়াকৈ বনাই আছে ন মাছ আজি মানে স্পেচিয়েল আৰু খানাটো লোকেল মুৰ্গী একচুৱেলি খাচী মাংস আনিম বুলি ভাবিছিলোঁ আইতাই খাব নোৱাৰে নহয় চব মাংস সেইকাৰণে লোকেল মুৰ্গীটো চবেই যিহেতু খাওঁ খায়ো ভাল লাগে ন সেইকাৰণে আনিলোঁ এইফালে এয়া ভাত পাপা গৰমত এনেকৈ আছে আৰু দেই শালিগাত এইফালে গেঞ্জি পিন্ধি আছে এইফালে আইতা ধুনীয়াকৈ ভাত হৈ গ'ল ময়ো খাই দিওঁ আৰু বহুত ভোক লাগিছে এইফালে টিভি চলি আছে আইতা অঁ মোৰ এয়া লেগ পিচ দিছে এতিয়া ধুনীয়াকৈ খাব লাগে আৰু ভাত এইটো মোৰ এতিয়া নোৱাৰোঁ কি দেখুৱাম ব্লগটো গোটেই দিনটো দেখুৱালোঁ আপোনালোকক গোটেইবোৰ এতিয়া ভাতকেইটা খাই শুব লাগে আৰু সোনকালে আজিলৈ ইমানেই নেক্সট ব্লগত আকৌ লগ পাম নেক্সট ব্লগ আহি আছে যিহেতু আমি কাইলৈ ৰাতিপুৱাই বৰদোৱালৈ যাম সেয়াও ব্লগ আহিব চ' চাব আপোনালোকে আজিলৈ আহিছোঁ নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম বাই বাই